ৰেডি আজিৰ পৰা মোৰ ট্ৰিপ ষ্টাৰ্ট হৈ গৈছে আৰু এতিয়া বাজিছে 6:30 বাজি গৈছে মই ধুনীয়াকৈ ৰেডি হৈ গৈছোঁ একদম ট্ৰেক শ্বুট চেক শ্বুট ধুনীয়াকৈ পিন্ধি ল'লোঁ পিন্ধি মেলি ৰেডি আৰু এতিয়া আমাক নিবৰ কাৰণে বাছ আহিব বাছেৰে আমাক লৈ গৈ মৰিয়নী ষ্টেচনত থ'বগৈ আৰু মৰিয়নী ধুনীয়াকৈ আমি ট্ৰেইনত উঠি পেলাই যাম এইফালে মোৰ দুটা বেগ ৰেডি এটা ট্ৰলি এটা পিঠিত লৈ ল'ম এইটো স্কুল বেগটো চ' একদম ৰেডি হৈ গৈছোঁ আৰু মোৰ লগত যাব দেউতাও আৰু বাকী কোন কোন যায় কেনেকৈ আমি গৈছোঁ গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি থাকিম আৰু আজিৰ পৰা মোৰ আৰু ট্ৰিপৰ একদম ভিডিঅ' আপোনালোকে পাই থাকিব আৰু ময়ো বিৰাট বেছি হেপ্পী বহুত দিনৰ মূৰত মই এটা ধুনীয়া ট্ৰিপত ওলাইছোঁ চ' গম পাইছে আপোনালোকে আগৰ ভ্লগটোত মই কৈছিলোঁৱেই কোচাং চাউথ ইণ্ডিয়া চ' গৈ আছে আপোনালোকক ধুনীয়া ধুনীয়া ভিডিঅ' দেখুৱাবৰ কাৰণে আৰু আপোনালোকৰ আশীৰ্বাদতে মই এয়া ওলাইছোঁ এনেকৈ ট্ৰিপ এটাত আৰু এইবাৰ আপোনালোকো যে আগতে মই কেইবাটাও ট্ৰিপ গৈছোঁ কিন্তু তাত তেতিয়া মই ভ্লগ কৰা নাছিলোঁ এইবাৰ যে মই আপোনালোকৰ লগত যাব পাৰিছোঁ সেইটোৱে মোৰ কাৰণে বহুত বেছি ডাঙৰ কথা চ' মোৰ লগত আপোনালোককো লৈ যাওঁ চাউথ ইণ্ডিয়ালৈ ব'লক চ' ঘৰৰ পৰাই যাবলৈ ওলাইছোঁ এইফালে দেউতাও ৰেডি মা থাকিব ইয়াত মামাহঁতৰ লগত ধুনীয়াকৈ আৰু এতিয়া মামাই আমাক আগবঢ়াবলৈ গৈছে কাৰণ বাছ আহি পেলাই ৰাস্তাত ৰ'ব মানে এতিয়াত চ' তালৈকে আমি ঘৰৰ পৰা ওলাই যাব লাগিব চ' এতিয়া আমি গৈ লওঁ বাই বাই ভালকৈ থাকিবা থেংক ইউ দেউতা পুৰা এক্সাইটেড নে চালো লেটছ গ' এয়া এইফালে আমাৰ বাছ আহি পেলাই পাই গ'লহি এয়া আমাৰ লগত পেহা পেহীহঁত ওলাইছে আমি এতিয়া চববোৰ উঠিম আৰু বাছত এয়া মৰিয়নীলৈ যাম মামা বাই থেংক ইউ এইফালে বৰমা ওলাইছে চ' আমি বাছত ফাৰ্ষ্ট উঠি লওঁগৈ তো আমি পূৰা আহি আছোঁ পূৰা লাগেজ লাগেজ গোটেই একদম পূৰা এতিয়া আমি মৰিয়নী ষ্টেচনলৈ গৈ আছোঁ এইফালে আগত পূৰা দেউতাহঁতে লেকচাৰ আছে মাৰি গৈ আছে আৰু গৈ আছোঁ পামগৈ আৰু এতিয়া এইফালে মৰিয়নী ষ্টেচন পাই গ'লোহি এতিয়া ট্ৰেইনৰ কাৰণে ৱেইট কৰি আছোঁ আৰু চব পূৰা লাগেজ চাগেজ লৈ মেলি ওচৰতে ৰাখি ধুনীয়াকৈ এতিয়া আৰু 9:25 ট্ৰেইন আছে তেতিয়ালৈকে আৰু ৱেইট কৰিম আৰু ট্ৰেইন এতিয়া আহিব এনাউন্স কৰিছে আৰু পাবহি আমি পূৰা ৰেডি হৈছোঁ আৰু চব লাগেজ চাগেজ লৈ পেলাই আৰু অলপ দেৰি ৰ'লোঁ আৰু এঘণ্টামান ইয়াতে ত' এতিয়া ট্ৰেইন আহি আছে আৰু আমাৰ ট্ৰেইন আহি গ'ল আৰু আমি একদম পূৰা গৈ আছোঁ ট্ৰেইনত উঠিলোঁ আৰু এতিয়া ট্ৰেইন গৈ আছে মৰিয়নীৰ পৰা চ' একদম মানে চ' এক্সাইটেড মানে আৰু আমি চাওঁ ইয়াত দেউতা পেহা পেহা চাওঁ বাৰু যোৰহাট বাই বাই এতিয়া পাম ডিমাপুৰ আৰু ডিমাপুৰত ভাইটি ৰৈ আছে ভাইটিক একবাৰ লগ কৰি যাম যোৱাৰ আগত চ' এতিয়া আৰু আমি ভাইটিৰ কাৰণে ৱেইটিং কৰি আছোঁ কেতিয়া ডিমাপুৰ ষ্টেচন পামগৈ আৰু ভাইটি ভাইটিক লগ পাই গ'লোঁ আৰু এতিয়া তাক আৰু বাই বাই দিম আৰু আমাৰ মায়ে একদম ৰুটি চুটি দি পঠিয়াইছিলে দেউতাই পূৰা একদম খাই আছে ময়ো খালোঁ খাই বৈ মই শুম আৰু এতিয়া গুড মৰ্ণিং ফ্ৰম গুৱাহাটী আমি আহি গুৱাহাটী পালোঁ এতিয়া 5:30 হৈছে আৰু এতিয়া আমাৰ ইয়াতে উঠিবলগীয়া আছিলে দাদা আছিলে দাদা উঠিলে তাৰপিছতে ইমানে মানে কেনেদৰে ভিৰ হৈ গৈছে নহয় মানে কেল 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 একদম মানে শুবলৈতো শান্তি নাপালোঁ ৰাতিটো একদম হুলস্থুল এতিয়াও সাৰ পাই গ'লোঁ আৰু হাই চ' এয়া দাদা আহি পাই গ'লহি একদম আৰু এতিয়া আমি চববোৰ মিলি একদম পূৰা কৈ থাকিম আৰু নিউ জলপাই কৰি পামহি আৰু এয়া ৰাতিপুৱা চাহ কাপ খাব লৈছোঁ ইয়াৰ পিছত 10:00 বাজি গ'ল ৰাতি পুৱাৰ পৰা মানে একদম মানে চাই বিৰিয়ানী কিবা কিবি মানে একদম মাথা খাৰাপ হৈ গৈছে কিন্তু চাহ মই উঠালে মানে চাহ নোহোৱা হ'ল এতিয়া বহুত দেৰি মই চাহ আহিছে পাইছোঁ একদম ধুনীয়াকৈ খাই লওঁ পৰা একো খোৱা নাছিলোঁ আৰু মানে সুদা চাহ খাইছিলোঁ এতিয়া ভোক লাগিছে 12:00 বাজি গ'ল আৰু খানা দি থৈ গ'ল গৰম গৰম হৈ আছে এইফালে ভাত অৰ্ডাৰ দিছিলোঁ চ' এয়া কি বা দিছে নাজানো খুলি চালেহে গম পাম কি আছে ভিতৰত খুলি লওঁ তাৰপিছত আপোনালোকক দেখাম বাৰু এয়া ভাত দাইল আৰু কিবা এইটো চব্জি আৰু এইটো ঘুগুনি এইকেইটা দিছে চ' আমি ভেজ থালি দিছিলোঁ চ' এয়া দিছে আৰু খাবলৈ বা কেনেকুৱা হয় নাজানো
আমাৰ সেইফালে জিন্দাই দৈ লৈ আহিছিলে আৰু আমাৰ দেউতা একদম পুৰা বিলোৱাত লাগি গৈছে, দৈ বিলোৱাত চবে একদম দৈ খাওঁ খাওঁ কৈছে, ৰেলত দৈ। খোৱা বোৱা কৰি আজৰি হোৱাৰ পিছত চব কি চলিছে, তামোলৰ বাহাৰ, মায়ে একদম তামোল চামোল কাটি ধুনীয়াকৈ দি পঠিয়াইছে, একদম পুৰা একদম এটা তামোল দিব। 2:45 আছে, আমি আহি নিউ জলপাইগুৰি ষ্টেচনত ৰখিছোঁহি আৰু একাপ লেমন টি লৈছোঁ, একদম খাই আছোঁ মজা মজাছে। ইমানেই মানে চাই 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 চিঞৰিছে, লাষ্টত আৰু খালোগৈ আৰু, উপায় নাই মানে, শুনি শুনি নাখাওঁ বুলি ভাবিলেও মানে শুনি শুনি খাব মন গুচি যায়গৈ আৰু। মই ওপৰত বহি আছোঁ ধুনীয়াকৈ, চাহ কফি যি পাইছোঁ চব খাই মানে আহি আছোঁ আৰু। তাৰপাছত এতিয়া গৈ থাকিম আৰু, বিহাৰত আছোঁ এতিয়া, 5:00 বিহাৰত সোমালোঁ আৰু আমি, চ' এতিয়া গৈ থাকিম আৰু। আজিৰ ব্লগটো ইমানেই আছিলে, মই জাৰ্ণি ইনফৰ্মেশ্যনটো আপোনালোকক দি গ'লোঁ, এদিন মই ব্লগ আপোনালোকক দেখুৱাই থাকিম, আশা কৰিছোঁ আপোনালোকে মৰম দিব, ছাপোৰ্ট কৰিব বুলি। চ' নতুন নতুন ভাল ভাল ভিডিঅ'ত লগ পোৱাৰ কাৰণে আজিলৈ বাই বাই।